হেরস্তো আপোনাৰ ঘৰখনৰ কিবা এটা শান্তি হোৱা নাই মানে টকা পইচাও যিমান আহিব লাগিছিল অহা নাই এইফালে হাই কাজিয়াও লাগি থাকে ডিপ্ৰেছিং চিটুৱেশ্যন কিয় কিয় কাৰণ এটা হ'ব পাৰে দিয়ক আপোনাৰ বাথৰুম লেট্ৰিনটোৰ পজিশ্যন চাগে ঠিক হোৱা নাই সেই কণাটোত বাথৰুম থকাৰ কাৰণে আপোনাৰ ঘৰখনে উন্নতি লাভ কৰিব পৰা নাই বাথৰুমটো চেঞ্জ কৰি দিয়ক বা আপোনাৰ পাকঘৰটোৰ লোকেশ্যনটো ঠিক হোৱা নাই যাৰ কাৰণে আপোনাৰ বিষ হৈ থাকে পেটৰ বিষ হৈ থাকে আপোনাৰ বা বেডৰুমটোৰ পজিশ্যন কোনফালে কোনফালে মূৰ কৰি আপুনি শুৱে এনেকুৱা কথা চাগে খুব শুনি থাকে ন বাস্তু শাস্ত্ৰৰ লগত জড়িত যে বাস্তু মতে চব হৈছে না আমাৰ ঘৰ বনাইছে নতুনকে আমাকো বহুতে কৈ থাকে যে বাস্তু মতে চব হৈছে না তো মই এই তিনিদিনমান বাস্তুৰ ওপৰত বহুত ভিডিঅ' চালোঁ বহুত ৰিচাৰ্চ কৰিলোঁ বহুতক সুধিলোঁ যে একচুৱেলি কেনেকৈ কাম কৰে বাস্তুই আৰু যিখিনি কথা গম পালোঁ সেইখিনি আজি এক্সপ্লেইন কৰিম যে কেনেকৈ বাস্তুৰ নামত কিছুমান মানুহে উল্লু বনাই আছে বিজনেছ চলি আছে এটা বাস্তুৰ ওপৰত বাস্তুটো কি আছিল ক'ত লৈ গ'ল সেইটোক বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক এইটো মই এইটো পাৰ্চনেল মত এটা মত দি আছোঁ আপোনালোকে বিশ্বাস কৰিলে কৰিব পাৰে বিশ্বাস নকৰিলে নকৰিব পাৰে কিন্তু যিটো হয় যিটো মই অনুভৱ কৰিলোঁ সেইটো ক'বলৈ গৈ আছোঁ চাওক আজিৰ পৰা হাজাৰ হাজাৰ বছৰ আগত ভাৰতত চাৰিখন বেদ লিখা গৈছিল য'ৰ পৰাই আমি গোটেইখিনি নলেজ পাওঁ আজি আয়ুৰ্বেদিক য'ৰ পৰা ওলাইছে আজি মেইন নলেজখিনি ঋগ্বেদ সামবেদ যজুৰ্বেদ আৰু অথৰ্ববেদ আৰু একদম শেষত এই অথৰ্ববেদ লিখা গৈছিল আৰু তাৰে এটা পাৰ্টত এই বাস্তু জ্ঞান আছে বাস্তু মানে হৈছে বস্তু তো যিকোনো বস্তু এটা বনাবলৈ যিখিনি ইঞ্জিনিয়াৰিং লাগে যিখিনি আৰ্কিটেকচাৰ লাগে এইখিনিক লিখা হৈছিল তাতে এনেকুৱাকৈ কোৱা হয় যে ভগৱান বিশ্বকৰ্মাই এই নিয়মখিনি বনাইছিল বাস্তুশাস্ত্ৰৰ আৰু পিছত এজন ঋষি মামুনি মিয়ান এই ঋষিজনে এইটো লিখিছিল অথৰ্ববেদত এটা জাষ্ট পাৰ্টত এতিয়া সেই সময়ৰ বাস্তুশাস্ত্ৰ আৰু আজিৰ সময়ৰ বাস্তুশাস্ত্ৰৰ মাজত আকাশ পাতাল পাৰ্থক্য আজিৰ দিনততো বাস্তুৰ নামত যাতা হৈ আছে যাতা মানে কান্দি আছে ভগৱান বিশ্বকৰ্মাৰ ওপৰৰ পৰা যে মই কি এটা চায়েন্স বনাই থৈ আহিছিলোঁ যে কেনেকৈ ক'ত কি হ'ব লাগে কি কি কিহৰ কাৰণে ক'ৰ পৰা সূৰ্যৰ ৰশ্মি আহি আছে এইটো আমি কি দিব লাগে তাতে কিন্তু আজিৰ দিনত মানুহে সেইটো ডাইৰেক্ট অন্ধবিশ্বাস পাপ পুণ্যৰ লগত ৰিলেট কৰি দিলে আৰু কিছুমান অদ্ভুত মেডিচিন বাস্তুপণ্ডিতে দিয়ে যে পাকঘৰটো এই স্থানত থাকিব নালাগে তো বেলেগ স্থানতো নিব নোৱাৰি তো আপুনি এটা কাম কৰক পাকঘৰটোৰ ওপৰত এটা মন্ত্ৰ কিবা লিখি থৈ দিয়ক বা কিবা কিবা কৰক কিবা কিবা ওপৰত আনি থৈ দিয়ক উল্টা পাল্টা মানে দুই এটা মই কাৰণ কৈ দিছোঁ কিয় এই নিয়মখিনি উলিওৱা হৈছিল একচুৱেলি চাওক পোনপ্ৰথমতে সবচে ডাঙৰ এটা নিয়ম মই আমাৰ বনাই থকা ঘৰটোত আহি বুজাই দিছোঁ ইয়াতে ইয়াৰ পৰা ইয়াত যদি আমি এনেকৈ কম্পাছটো উলিয়াওঁ এইফালে পূব এইফালে পশ্চিম তো সবচে এটা কথা কয় বাস্তুশাস্ত্ৰ যে পূব আৰু উত্তৰ কণা নৰ্থ ইষ্ট কণাটোত কোনো বাথৰুম লেট্ৰিন থাকিব নালাগে বুলি সেইটো থাকিলে বহা ভয়ানক বিপদ হ'ব বেছিকৈ কৈ দিয়ে আমাৰ ঘৰটো নৰ্থ ইষ্ট কণা হৈছে এইটো ইয়াত কোনো বাথৰুম লেট্ৰিন নাই ইয়াৰ কাৰণ কি জানেনে যে আমি জানো পৃথিৱী সূৰ্য চাৰিওফালে ঘূৰি আছে প্ৰায় 1,07,200 কিলোমিটাৰ পাৰ আৱাৰত আৰু তাৰ উপৰিও পৃথিৱীয়ে নিজৰ মাজতো ঘূৰি আছে তাৰ কাৰণে আমি গৰম দিন বিভিন্ন ছিজন ৰাতি দিন চব পাওঁ এতিয়া আমি যদি চাওঁ এই সূৰ্যৰ পোহৰ ইয়াৰ কাৰণে নৰ্থ ইষ্ট ছাইডৰ পৰা চাউথ ৱেষ্ট ছাইডত গৈ আছে তো সূৰ্যৰ পোহৰ মানে এনাৰ্জি মানে ঘৰটোৰ ভিতৰত গোটেই এনাৰ্জিখিনি সোমাই আছে নৰ্থ ইষ্ট ডাইৰেকশ্যনৰ ফলাফলৰ পৰা আৰু সেই এনাৰ্জি সেই দুৱাৰমুখতে আমি যদি বাথৰুম লেট্ৰিন বনাই দিওঁ গোটেই ঘৰটো ইনফ্লুৱেঞ্চ কৰিব কিহে বাথৰুম লেট্ৰিনটো সেই আমি মল ত্যাগৰ তো বাথৰুম লেট্ৰিন ইনফ্লুৱেঞ্চ বেয়া ইনফ্লুৱেঞ্চ এটা কৰিব আপোনাৰ ঘৰখনে আপুনি একবাৰ চাওকচোন উত্তৰ পূব কোণাত যদি কিবা ৰুম আছে বা যি আছে খিৰিকীখন একবাৰ খুলি দিয়ক কেনে এটা পজিটিভ ভাইবছ আহে বেলেগ ৰুমতকৈ কিয় হৈছে এইটো এনাৰ্জি ফ্ল' তাৰ পৰা আহি আছে সেইবাবে বহুতে উত্তৰ পূব কোণাত মন্দিৰ বনায় কিবা বনায় এনেকুৱা বহুত নিয়ম মই কৈ আছোঁ শুনি থাকক কিন্তু মাজত এটা কথা কওঁ চাওক আমি আমাৰ ঘৰখন ভাল হোৱাটোৱে বিচাৰোঁ ন সদায় সেইবাবে বাস্তু চাওঁ কিবা চাওঁ তো আপোনালোকে এই ঘৰখনৰ ভালৰ কাৰণে টাৰ্ম ইঞ্চুৰেঞ্চ আৰু হেল্থ ইঞ্চুৰেঞ্চটো কৰি থৈ দিয়ক দক টাৰ্ম ইঞ্চুৰেঞ্চ যদি ভগৱানে নকৰক আপোনাৰ লগত কিবা হয় আপোনাৰ ঘৰ যাতে শেষ হৈ নাযায় মাত্ৰ মান্থলি 600-700 টকা দি 2 কৰোৰ আপুনি কৰিব পাৰে টাৰ্ম ইঞ্চুৰেঞ্চ তাকো 51টা বেলেগ বেলেগ কোম্পানীৰ কম্পাৰিজন কৰি 24/7 ক্লেইম এচিষ্টেণ্ট ৰিলেশ্যনশ্বিপ মেনেজাৰ চব থাকিব আৰু লগতে হেল্থ ইঞ্চুৰেঞ্চ আমাৰ হেল্থটোৱে মেইন ন বাস্তুৰ লগত আপুনি হেল্থ কৰক বাস্তুৰ লগতো হেল্থ জড়িত হৈ আছে তাৰ উপৰিও আজিকালি খানা বিনা কিবা কিবিৰ লগত হেল্থ জড়িত হৈ আছে তো হেল্থ ইঞ্চুৰেঞ্চটো কৰি থৈ দিয়ক
Say monthly 300 taka dipine 1 crore loke health insurance koribo pare 30 minute claim assistant dedicated manager sob kheni apuni pai jabo tako 51 ta bilek bilek company comparison koripine logote 25% discount pai ase tax benefit pai ase 75000 to loke 80 dir under ot to ete korok decision ot link ase eta next niyom kitchen pa gotto hodai bole south east mane dokkhin pubot dikhe hobo lage kio karon hei tu ise ogni kon gote din tu sobse beshi pohor hei koratote thake মানে সূর্য পূব ফালে উদয় হইপিনে এনেকে ঘুরি পিনে পশ্চিম ফালে মাছ যায় তো সেই কণাটুত সবচেয়ে বেশি সানলাইট রাতেপুরে সন্ধ্যালে থাকে আর সূর্যর পোহর মানে হয়েছে এনার্জি পজিটিভ ভাইবস তো সেই সূর্যর পোহরত যদি সেই খানাটো বনাও আমার সেই খানাটো সেই পজিটিভ এনার্জি মিহলি হয়ে আমার খানাটো বেশি শুদ্ধ করে দিয়ে যদি আমি এনেকুৱা পাকঘৰত খানা বনাইছোঁ য'ত সূৰ্যৰ পোহৰ নপৰে একদম পিছফালে ক'ৰবাত পশ্চিম এই ক'ৰবাত উত্তৰ দক্ষিণত দেখি তেতিয়াহ'লে কি হয় সেই ভাইবছটো নাপায় পজিটিভ যাৰ ফলত আমাৰ খানাটো সেই এনাৰ্জিটো নাহে এইবিলাক বাস্তু কিন্তু এতিয়া প্ৰব্লেম হৈছে কি আজিৰ দিনত এই টাইপৰ কথাবিলাক চাইণ্টিফিকেলি নাযায় মানুহে অন্ধবিশ্বাসত লৈ যায় যে আমি যদি তাত ইয়াত পাকঘৰত নিদিওঁ আমাৰ বেমাৰ হ'ব আমাৰ পেটৰ বিষ হ'ব চাইন্সটোৱে নকয় আৰু তাৰ কিছুমান অদ্ভুত ৰিমেডি দিয়ে মানে মেডিসিন দিয়ে যে ঠিক আছে বাৰু পাকঘৰটো তাত বনাব জাগা নাই ইয়াতে কৰক কিন্তু ওপৰত কিবা এটা আলাই দিয়ক কিবা এটা মন্ত্ৰ কি কিবা কৰি জাপ কৰি পেলাই কিবা এটা সেই কৰি দি দিয়ক এইবিলাকততো চানলাইট আহিব নোৱাৰে ন এইবিলাক হৈ হৈ আছে অন্ধবিশ্বাসত বলি হোৱা মানুহৰ লগত বিজনেছৰ কাৰণে জাষ্ট বস্তুটোত কোনো এনেকুৱা নাই যে এইটো কৰিলে চানলাইটটো তাৰ পৰা টানি আনিব পাৰিব সূৰ্যৰ পোহৰ দিশ এইবিলাকৰ উপৰিও বাস্তু আস্ত্ৰ বহুত ডাঙৰ হয় আৰু বহুত কথা কয় যে কোনডাল গছ আপোনাৰ ঘৰখনৰ পৰা কিমান দূৰত আছে কেনেকুৱা গছ আছে যে মানুহৰ স্কিনত এফেক্ট কৰিব পৰা কিবা যি গছ জংঘলত থাকিব লাগিছিল সেই গছ আপোনাৰ ঘৰৰ কাষত থাকিলে কেনেকুৱা কেনেকুৱা গছ বেয়া বা কিছুমান গছ ডাঙৰ হৈ পিনে তাৰ শিপা আপোনাৰ ঘৰৰ ভিতৰত যদি সোমাই যায় কি বেয়া কৰিব পাৰে বা আপোনাৰ ঘৰৰ অপেনিংটোৰ যি ছাইডত শুই উঠি পিনে কি দেখিলে ভাল কি দেখিলে বেয়া বহুত কথা কয় এনেকুৱা কথাও কয় যে আপুনি যোনখন ঘৰত পাৰ্মানেণ্টলি থাকিব পাৰ্মানেণ্টলি থকাৰ আগত কেইদিনমান আহি চাওক তাত নৰ্মেল এটা সিহঁত থাকি চাওক যে তাৰ পৰিৱেশটো আপোনাৰ বডিৰ লগত মিলিছেনে নাই তাত যি পৰিৱেশত আপোনাৰ মনটো কেনেকুৱা লাগিছে এইবিলাক হৈছে ছায়েন্স আগৰ দিনত চিভিল ইঞ্জিনিয়াৰ নাছিল ন এইবিলাক ফ'ল' কৰিয়ে কিমান ইণ্ডিয়াৰে কিমান কি কাম কৰিছে কেনেকুৱা কেনেকুৱা মন্দিৰ বনাইছে যি মন্দিৰ আজিৰ দিনতো আছে আজিৰ দিনতো সেনেকুৱা মন্দিৰ বনোৱা পচিবল নহয় কোনো ৰড চিমেণ্ট নোহোৱাকৈ এইবিলাক চব বাস্তুমতে হৈছিল কিন্তু আজিৰ দিনত যেন বাস্তু ডাইৰেক্ট অন্ধবিশ্বাস ডাইৰেক্ট অন্ধবিশ্বাস ডাইৰেক্ট হাই কাজিয়া বেমাৰ আজাৰ টকা পইচাৰ লগত ইয়াক কানেক্টেড কৰি দিয়ে বাস্তুশাস্ত্ৰ মতে যিকোনো এটা বস্তু বনাওঁতে তিনিটা বস্তু থাকিবই লাগে এটা হৈছে ভগ্যদম এটা হৈছে সুখদশম আৰু এটা হৈছে ৰম্যা নামকেইটা টান যদি অৰ্থবিলাক একদমেই চিম্পল ভগ্যদম মানে হৈছে ইউটিলিটি যে যিকোনো বস্তু এটা আপোনাৰ ঘৰত যদি আছে সেই বস্তুটো কিমান ব্যৱহাৰ কৰে তাৰ ইউজফুলনেছটো কিমান মানে এক্সাম্পল আপোনাৰ ঘৰত কিবা এটা পৰি আছে ব্যৱহাৰ নকৰে তো বাস্তুমতে সেই বস্তুটো ঘৰত থাকি একো লাভ নাই নেক্সট সুখদশম মানে চকুত চাই পিনে কেনেকুৱা লাগিছে কিমান ধুনীয়া হৈছে ঘৰখন বা সেই বস্তুটো আগৰ দিনত বিল্ডিংবিলাক মন্দিৰবিলাক চাবচোন দেখাৰ লগে লগে কি মজা লাগে কিন্তু আজিৰ দিনত বহুত মন্দিৰ গলি মহল্লাৰ ভিতৰত বনাই থৈ দিয়ে মানে দেখোঁতে এনেকুৱা নালাগে যে এইটো মন্দিৰে না এইটো কিবা ঘৰে না কিন্তু আগৰ দিনত আপুনি চাব বস্তুবিলাক ৰাজ পেলেচবিলাক চাব তাজমহল চাব তো প্ৰথম নিয়ম বাস্তুৰ মতে যে বস্তুটো কামত আহিব লাগিব যিয়ে নবনে কিয় নেক্সট নিয়ম বস্তুটো দেখাত ধুনীয়া হ'ব লাগিব এস্থেটিক হ'ব লাগিব আৰু তিনি নম্বৰ ৰম্যা ৰম্যা মানে হৈছে কিমান ছেটিছফাইড আপুনি ভিতৰৰ পৰা সেই বস্তুটোক লৈ পিনে এক নম্বৰ বস্তুটো আপোনাৰ কামত আহি আছে দুই নম্বৰ বস্তুটো ধুনীয়া কিন্তু তিনি নম্বৰ আপুনি যদি ছেটিছফাইড নহয় বাস্তুমতে সেই বস্তুটো ঠিক নহয় ঘৰে হওক বস্তুৱে হওক ধৰক এখন গাড়ী কিনিছে আপোনাৰ গাড়ীখন কামতো আহি আছে গাড়ীখন এটা জেগাৰ পৰা আন এটা জেগালৈ যাব পাৰে গাড়ীখন দেখাতো ধুনীয়া কিন্তু গাড়ীখন লৈ আপুনি ছেটিছফাইড নহয় কিবা এটা এই কিবা এটা ভাল লগা নাই কিবা এটা তেতিয়া সেই বস্তুটো আপোনাৰ ইনাৰ এনাৰ্জিত সেইটো সোমাই নাযায় এইবিলাক নিয়ম কিন্তু আজিৰ দিনত আপুনি বিল্ডিং চাওক কিবা চাওক কিবা না কিবা ইয়াৰ এটা মিচিং থাকে হয়তো এইটো কামত নাহে ধুনীয়া হ'লে বা যদিও কামত আহে এইটো মনটো ভাল নালাগে কিবা না কিবা এই গোটেইকেইটা মিলি যাব লাগিব ঘৰখনৰ লগত তেতিয়া সেই ঘৰখন বাস্তু এপ্লাইড অনলি এইটো নহয় যে বাথৰুমটো এইটো কোণাত ক'ৰবাত সেইটো কোণাত ক'ৰবাত এইটো কোণাত দিয়াৰ লগে লগে চব ঠিক হৈ যাব নহয় গোটেইখিনি বস্তু চাব লাগিব এইটো হৈছে ৰিয়েল বাস্তু
হেখত মই এইটোৱে কম যে মই প্ৰায় 50টাতকৈ বেছি ভিডিঅ' পডকাষ্ট আৰ্টিকল পঢ়িলোঁ, দুইজন মানুহক সুধিলোঁ, দুই এখন কিতাপতো বাস্তুশাস্ত্ৰ কথা লিখা আছে তাকো পঢ়িলোঁ। এই সকলোখিনি চালি জাৰি চাই এটা কথা গম পালোঁ যে আজিৰ দিনত বাস্তুশাস্ত্ৰ যিটো আৰ্কিটেকচাৰৰ চায়েন্স, ইঞ্জিনিয়াৰৰ চায়েন্স, এনচিয়েন চায়েন্স, সেইটো আজিৰ দিনত বহুতে অন্ধবিশ্বাস হিচাপে লৈ পিনে বিজনেছ কৰি আছে আৰু কোনেও আজিৰ দিনত বাস্তুশাস্ত্ৰ তেনেকৈ ফ'ল' কৰা নাই আৰু আজিৰ পৰিৱেশত ইমান ফ'ল' কৰা পচিবলো নহয়। কাৰণ বাস্তুশাস্ত্ৰই আৰু এটা কথা কয় যে আমি নেচাৰৰ লগত কানেক্ট হৈ থাকিব লাগে। কিমানজন মানুহ আজিৰ দিনত নেচাৰৰ লগত কানেক্টেড, কিমানজন মানুহ আজিৰ দিনত সেই মাটিৰ ঘৰ ধুনীয়াকৈ সেই কৰি নেচাৰৰ লগত থাকে ধুনীয়াকৈ। এই ক'ৰবাত গাঁৱৰ ভিতৰত দুই এজন খেতিয়কে থাকে, তাৰ বাহিৰে বাকী চব হাই ৰাইজ বিল্ডিং ক'ৰবাত ক'ৰবাত, আৰু বাস্তুশাস্ত্ৰ নামত অনলি কিটচেনটো ইয়াত লৈ যোৱা, ক'ৰবাত কিবা কৰি দিয়া, ক'ৰবাত কিবা কৰি দিয়া, ক'ৰবাত বেলেগ কালাৰ কৰি দিয়া, এইটোৱে নহয়। এতিয়া আপোনালোকে যদি নতুন ঘৰ বনাই আছে, মোৰ মতে ফ'ল' কৰা দৰকাৰ নে নাই মানে বাস্তুশাস্ত্ৰ, নিশ্চয় একদম বেছিকখিনি কৰক। য'ৰ পৰা এনাৰ্জিটো আহি আছে যে নৰ্থ ইষ্ট ছাইডত আপুনি পাৰে যদি লেট্ৰিন বাথৰুম নবনাব, অগ্নিকোণত পাৰে যদি কিটচেনটো বনাওক, মানে ঘৰত যাতে এনাৰ পৰিমাণে লাইট আহে, পোহৰ আহে, সেইটো চাওক। হা, তাৰ বাহিৰে এইটো অন্ধবিশ্বাসত লৈ এইটো যৌতিক শাস্ত্ৰৰ লগত কানেক্টেড কৰি পিনে যে ক'ৰবাত কিবা কৰিম, ক'ৰবাত কিবা হ'ম, ঘৰত পইচা অহা নাই, সেইটো বাস্তুৰ লগত কানেক্টেড, ক'ৰবাত কিবা হ'ব, বেমাৰ হ'ব, সেইটো বাস্তুৰ লগত কানেক্টেড, কিবা ভাঙি ফেলে কিবা, ইমানত মোৰ মতে একো নাই। কাৰণ বস্তুটো চলি আছে গোটেইখিনি এটা বিজনেছ ৰিলেটেড, মানে বিজনেছ সেই চলি আছে। তো আৰু এখন ঘৰত আপুনি হাজাৰ বাস্তুশাস্ত্ৰ কিবা কৰক, যদি ঘৰৰ মানুহকেইটাৰ মনটো পজিটিভ নহয়, সেই ঘৰখন কেতিয়াও পজিটিভ হ'ব নোৱাৰে, পজিটিভ কৰিব নোৱাৰে। তো শেষত এইটোৱে কওঁ যে আপোনাৰ ঘৰখনৰ খিয়াল ৰাখক, নট অনলি বাস্তুশাস্ত্ৰইদি বেলেগ বেলেগ চেক্টৰেও। আজি বিদেশততো কোনো বাস্তুশাস্ত্ৰ ফ'ল' নকৰে। তো বিদেশত কি মানুহবিলাক কি অশান্তিত আছে নেকি? আজি ইংৰাজ আহি পিনে যি অমুক বহুত কিবা কিবি কৰিলে, ইংৰাজে বাস্তুশাস্ত্ৰ ফ'ল' কৰে নেকি? নকৰে। তেওঁলোকে নেচাৰৰ ল' নৰ্মেলৰ ফ'ল' কৰে যে এই ছাইডৰ পৰা লাইট আহি আছে, এই ছাইডে আমি অপেনিংটো ৰাখিম, সেই নাৰাখোঁ। এইখিনিয়ে আমাক বহুত আগতে, আমাৰ ভাৰতৰ ইতিহাস ইমানেই উন্নত আছিল, বহুত আগতে এইখিনিয়ে আমাক কৈ থৈ দিছে, যিখিনি আজিৰ দিনত ডাঙৰ ডাঙৰ চিভিল ইঞ্জিনিয়াৰ, ডাঙৰ ডাঙৰ আৰ্কিটেকচাৰে কয়। আৰু সেইখিনিকে আমি অন্ধবিশ্বাস কৰি আমাৰে বস্তু এটা আমি বেয়া কৰি আছোঁ, তো বহুত বেয়া কথা। আৰু শেষত আপোনালোকে নিজৰ ফেমিলিৰ কথা যদি ভাবে, টাৰ্ম ইঞ্চুৰেঞ্চ আৰু হেল্থ ইঞ্চুৰেঞ্চ কৰক, এতিয়াই চেক কৰক, ডিচিশ্যনত যাওক, লিংক আছে, বিভিন্ন কোম্পানী পাব, চেক কৰি পিনে যোনটো কৰি থৈ দিয়ক, কিন্তু কৰক, কৰাটো ভাল।